আৰক্ষী থানাৰ ভিতৰতেই ভক্ষণ 90 লাখ টকাৰ গাঞ্জা। নিগনিয়ে ভক্ষণ কৰিলে 581 কিলোগ্ৰাম গাঞ্জা। আৰক্ষী থানাত জব্দ কৰা গাঞ্জা খালে নিগনিয়ে। আজব দেশৰ গজব খবৰ। এইবাৰ থানাৰ ভিতৰত জব্দ কৰা গাঞ্জা ভক্ষণ কৰিলে নিগনিয়ে। এই আচৰিত ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশ মথুৰাত। উত্তৰ প্ৰদেশৰ মথুৰা আৰক্ষীয়ে আদালতক দিয়া এই দলিলক লৈ এতিয়া দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়া। ঘটনাৰ বিৱৰণী অনুসৰি উত্তৰ প্ৰদেশৰ মথুৰা আৰক্ষীয়ে মথুৰা জিলা আদালতত ন্যায়াধীশৰ সন্মুখত এই যুক্তি দৰ্শাইছে যে আৰক্ষী থানাত মজুত ৰখা 581 কিলোগ্ৰাম গাঞ্জা, যাৰ বজাৰ মূল্য আনুমানিক 90 লাখ বুলি ধৰা হৈছিল, আৰক্ষী থানাতে নিগনিয়ে ভক্ষণ কৰিছে। দৰাচলতে 2018 চনতেই শ্বেৰগড় হাইৱে থানাই বহুকেইজন গাঞ্জা সৰবৰাহীৰ লগতে জব্দ কৰিছিল 386 আৰু 195 কেজি গাঞ্জা। ইয়াৰ পিছতেই জব্দকৃত গাঞ্জাখিনি মালখানাত জমা কৰা হৈছিল। খবৰ অনুসৰি আৰক্ষীয়ে আদালতত জব্দকৃত গাঞ্জাৰ নমুনাও প্ৰমাণ হিচাপে দাখিল কৰিছিল। ইয়াৰ পিছতেই মথুৰাৰ ADJ সপ্তম সঞ্জয় চৌধুৰীয়ে আৰক্ষীক নিৰ্দেশ দিয়ে যে সমগ্ৰ ঘটনাৰ চালানসহ জব্দকৃত গাঞ্জাখিনি আদালতত চিলৰ সৈতে দাখিল কৰিব লাগে। ইয়াৰ পিছতেই আৰক্ষীৰ উত্তৰ শুনি স্তম্ভিত সকলো। আৰক্ষীয়ে আদালতত ৰিপৰ্ট দাখিল কৰে যে সকলো গাঞ্জা নিগনিয়ে খাইছে। উক্ত ঘটনাক কেন্দ্ৰ কৰি দেশজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। প্ৰকৃততে জব্দকৃত গাঞ্জাখিনি নিগনিয়ে খালে নে খালে আন কোনোবাই? নেশ্যনেল ডেস্ক ৰিপৰ্ট, কৰণ আসাম। আৰক্ষী থানাৰ ভিতৰতেই ভক্ষণ 90 লাখ টকাৰ গাঞ্জা। নিগনিয়ে ভক্ষণ কৰিলে 581 কিলোগ্ৰাম গাঞ্জা। আৰক্ষী থানাত জব্দ কৰা গাঞ্জা খালে নিগনিয়ে। আজব দেশৰ গজব খবৰ। এইবাৰ থানাৰ ভিতৰত জব্দ কৰা গাঞ্জা ভক্ষণ কৰিলে নিগনিয়ে। এই আচৰিত ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশ মথুৰাত। উত্তৰ প্ৰদেশৰ মথুৰা আৰক্ষীয়ে আদালতক দিয়া এই দলিলক লৈ এতিয়া দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়া। ঘটনাৰ বিৱৰণী অনুসৰি উত্তৰ প্ৰদেশৰ মথুৰা আৰক্ষীয়ে মথুৰা জিলা আদালতত ন্যায়াধীশৰ সন্মুখত এই যুক্তি দৰ্শাইছে যে আৰক্ষী থানাত মজুত ৰখা 581 কিলোগ্ৰাম গাঞ্জা, যাৰ বজাৰ মূল্য আনুমানিক 90 লাখ বুলি ধৰা হৈছিল, আৰক্ষী থানাতে নিগনিয়ে ভক্ষণ কৰিছে। দৰাচলতে 2018 চনতেই শ্বেৰগড় হাইৱে থানাই বহুকেইজন গাঞ্জা সৰবৰাহীৰ লগতে জব্দ কৰিছিল 386 আৰু 195 কেজি গাঞ্জা। ইয়াৰ পিছতেই জব্দকৃত গাঞ্জাখিনি মালখানাত জমা কৰা হৈছিল। খবৰ অনুসৰি আৰক্ষীয়ে আদালতত জব্দকৃত গাঞ্জাৰ নমুনাও প্ৰমাণ হিচাপে দাখিল কৰিছিল। ইয়াৰ পিছতেই মথুৰাৰ ADJ সপ্তম সঞ্জয় চৌধুৰীয়ে আৰক্ষীক নিৰ্দেশ দিয়ে যে সমগ্ৰ ঘটনাৰ চালানসহ জব্দকৃত গাঞ্জাখিনি আদালতত চিলৰ সৈতে দাখিল কৰিব লাগে। ইয়াৰ পিছতেই আৰক্ষীৰ উত্তৰ শুনি স্তম্ভিত সকলো। আৰক্ষীয়ে আদালতত ৰিপৰ্ট দাখিল কৰে যে সকলো গাঞ্জা নিগনিয়ে খাইছে। উক্ত ঘটনাক কেন্দ্ৰ কৰি দেশজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। প্ৰকৃততে জব্দকৃত গাঞ্জাখিনি নিগনিয়ে খালে নে খালে আন কোনোবাই? নেশ্যনেল ডেস্ক ৰিপৰ্ট, কৰণ আসাম।